ছাত্র ছাত্রীসকল, আজি তোমালোকে সপ্তমমান শ্রেণীৰ গণিতৰ 6 নম্বৰ অধ্যায় ত্ৰিভুজ আৰু ইয়াৰ ধৰ্ম এন পাঠটো চোৱা। ছাত্র ছাত্রীসকল, আজি তোমালোকে এইটো টপিক চোৱা, ত্ৰিভুজৰ মধ্যমা, মিডিয়ানস অফ এ ট্ৰায়াংগল। আজি ত্ৰিভুজৰ মধ্যমা কি এই বিষয়ে আলোচনা কৰিম, আৰু ইয়াৰ পিছত নেক্সট ইয়াতে আছে ত্ৰিভুজৰ উন্নতি, এল্টিটিউড অফ এ ট্ৰায়াংগল, ত্ৰিভুজৰ উন্নতিৰ বিষয়ে আলোচনা কৰিম। এতিয়া আজি তোমালোকে ত্ৰিভুজৰ মধ্যম আৰু ত্ৰিভুজৰ উন্নতি কি সেইটো ভালকৈ মন। ছাত্ৰ ছাত্ৰীসকল, ইয়াতে চোৱা, মই ত্ৰিভুজৰ মধ্যমা কেনেকৈ লিখি দিছোঁ, যে ত্ৰিভুজৰ মধ্যমা মিডিয়ানছ অফ এ ট্ৰায়াংগল, এইটো এনেকৈ লিখিছোঁ মই, ত্ৰিভুজ এটাৰ কোনো শীৰ্ষবিন্দুৰ পৰা তাৰ বিপৰীত বাহুৰ মধ্যবিন্দুলৈ টনা ৰেখাডালক ত্ৰিভুজৰ বা ত্ৰিভুজটোৰ মধ্যমা বোলে। যেনে ত্ৰিভুজ এ বি চিৰ এ ডি এডাল মধ্যমা, তাৰমানে ত্ৰিভুজ যিকোনো এটা ত্ৰিভুজ হ'ব পাৰে, সেই ত্ৰিভুজৰ কোনো শীৰ্ষবিন্দু, মানে যিকোনো শীৰ্ষবিন্দু, তোমালোকে এইটো ল'ব পাৰা, এইটো ল'ব পাৰা, এইটো ল'ব পাৰা, যিকোনো শীৰ্ষবিন্দুৰ পৰা তাৰ বিপৰীত বাহুলৈ টনা, তাৰ বিপৰীত কি লিখিছে ইয়াতে, তাৰ বিপৰীত বাহুৰ মধ্যবিন্দুলৈ টনা ৰেখাডালক। তাৰমানে চাবচোন, আমি এ বিন্দুৰ পৰা এইটো শীৰ্ষবিন্দু লৈছোঁ, এই শীৰ্ষবিন্দুটো লৈছোঁ, এই শীৰ্ষবিন্দুৰ পৰা তাৰ বিপৰীত বাহুৰ মধ্যবিন্দু, তাৰমানে এইটোৰ এই শীৰ্ষবিন্দুৰ বিপৰীত বাহু কোনটো, বি চি বাহু, গতিকে বি চিৰ মধ্যবিন্দুটো হৈছে ডি। তাৰমানে এৰ পৰা ডি লৈ যদি আমি ৰেখা টানো, তেনেহ'লে এই ৰেখাডালক কোৱা হ'ব ত্ৰিভুজটোৰ মধ্যমা। সেইকাৰণে এনেকৈ লিখিছোঁ, যেনে এ বি চি ত্ৰিভুজৰ এ ডি এডাল মধ্যমা। এ ডি কিয় মধ্যমা হ'ল, এ বি চি ত্ৰিভুজৰ এই শীৰ্ষবিন্দুৰ পৰা এই শীৰ্ষবিন্দুৰ বিপৰীত বাহু বি চিৰ মধ্যবিন্দু ডি লৈ ৰেখা টনা হৈছে, সেইকাৰণে এ ডি হৈছে মধ্যমা। মনত ৰাখিবা, ডি বিন্দুটো হৈছে এই বি চিৰ মধ্যবিন্দু, অৰ্থাৎ বিৰ পৰা ডি লৈ আৰু ডিৰ পৰা ডি চি লৈ সমান, অৰ্থাৎ বি ডি ইকুৱেল টু ডি চি, আৰু সেইকাৰণে এ ডি এই ত্ৰিভুজটোৰ মধ্যমা। ইয়াৰ পিছত তোমালোকে চোৱা ত্ৰিভুজৰ উন্নতি, ত্ৰিভুজৰ উন্নতি কি, এল্টিটিউড অফ এ ট্ৰায়াংগল, ত্ৰিভুজ এটাৰ কোনো শীৰ্ষবিন্দুৰ পৰা তাৰ বিপৰীত বাহুলৈ টনা লম্বডালক ত্ৰিভুজটোৰ উন্নতি বোলে। যেনে ত্ৰিভুজ পি কিউ আৰৰ পি এম এডাল উন্নতি, তোমালোকে ইয়াতে চোৱা পি কিউ আৰ ত্ৰিভুজ, এই ত্ৰিভুজটো চোৱা, এই ত্ৰিভুজৰ এই পি শীৰ্ষবিন্দু লৈছোঁ, এই পি শীৰ্ষবিন্দুৰ বিপৰীত বাহু কোনটো, কিউ আৰ, গতিকে কিউ আৰ বাহুলৈ আমি কি কৰিছোঁ, ইয়াৰ পৰা এইটো লম্ব টানিছোঁ, আৰু এই লম্বডালক কি কোৱা হ'ব, উন্নতি হ'ব কোৱা হ'ব। তোমালোকে চাবা, মধ্যমা আৰু উন্নতিৰ পাৰ্থক্য আছে, মধ্যমা টানা হৈছিল এই শীৰ্ষবিন্দুৰ পৰা ইয়াৰ মধ্যবিন্দুলৈ, বিপৰীত বাহুৰ মধ্যবিন্দুলৈ, আৰু উন্নতি কেনেকৈ টানা হয়, শীৰ্ষবিন্দুৰ পৰা বিপৰীত বাহুলৈ লম্ব টানা হয়। লম্ব মানে তোমালোকে জানা এই কোণবিলাক 90 হ'ব লাগিব, এই কোণটো 90 হ'ব লাগিব, তেতিয়া সেইটো লম্ব হ'ব, আৰু যেতিয়া এইটো এনেকৈ লম্ব টনা হ'ব শীৰ্ষবিন্দুৰ পৰা বিপৰীত বাহুলৈ, তেতিয়া সেই লম্বডালৰ নাম হ'ব উন্নতি। গতিকে ইয়াতে পি কিউ আৰ ত্ৰিভুজত পি এম এডাল উন্নতি। গতিকে আজি তোমালোকৰ লগত ত্ৰিভুজৰ মধ্যম আৰু উন্নতিৰ বিষয়ে আলোচনা কৰিলোঁ, এই দুয়োটা টপিকছ তোমালোকে ভালকৈ মনোযোগেৰে চাবা।